আসাম জব চেনেলটোৰ সমদৰ্শকক অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলগীয়া বিষয়টো হৈছে ইনষ্টিটিউট অফ এডভান্স ষ্টাডি ইন ছায়েন্স এণ্ড টেকন'লজি, যি গুৱাহাটীত আছে। সেই অনুষ্ঠানটিত এটি পোষ্ট খালী হৈছে আৰু পোষ্টটিৰ নাম হৈছে ৰেচিডেঞ্চিয়েল প্লাম্বাৰৰ জব। টোটেল পজিশ্যন অৰ্থাৎ ভেকেঞ্চি পোষ্ট হৈছে মাত্ৰ এটা। ইয়াৰ বাবে আপোনালোকক তেওঁলোকে কৈ থৈছে যে এই যি ৰেচিডেঞ্চিয়েল প্লাম্বাৰ জবটো হ'ব সি পিউৰলি টেম্পৰেলি বেচিছ হ'ব, অৰ্থাৎ কণ্ট্ৰেকচুৱেল হ'ব। আৰু আপোনালোকে সেই এজেঞ্চিটোৰ আণ্ডাৰত কেৱল মাত্ৰ কেইটামান টেম্পৰেৰী ইয়েৰৰ বাবেহে আচলতে চাকৰিটো লাভ কৰিব। এই চাকৰিটোৰ বাবে তেওঁলোকে কোৱা ন্যূনতম যোগ্যতাটো হৈছে প্ৰথমতে আপোনালোকে মেট্ৰিক পাছ হ'ব লাগিব, লগতে ITI কৰা হ'ব লাগিব প্লাম্বিঙত, অৰ্থাৎ আপোনালোকৰ ITI ইন প্লাম্বিঙত চাৰ্টিফিকেট থাকিব লাগিব। লগতে আপোনালোকৰ যদি 3 বছৰত বা 3 বছৰতকৈ বেছি প্লাম্বিঙৰ ক্ষেত্ৰত তেনেকুৱা কোনো বিশেষ অনুষ্ঠানত বা ইনষ্টিটিউটত কাম কৰাৰ অভিজ্ঞতা আছে, তেন্তে আপোনালোকক কি কৰা হ'ব, বেছিকৈ ইয়াত প্ৰিফাৰেঞ্চ দিয়া হ'ব। সেই কথা তেওঁলোকে এডভাৰটাইজমেণ্টটোৰ জৰিয়তে জনাইছে। চেলাৰী কথা যদি কওঁ, চেলাৰী কথাটো ছেমি স্কিল ইণ্ডাষ্ট্ৰিয়েল এজ পাৰ দ্য লেবাৰ এক্ট, মিনিষ্ট্ৰী অফ লেবাৰ এণ্ড এমপ্লয়মেণ্ট, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ যিটো চেলাৰী হয় সেই অনুযায়ী আপোনালোকে এই পোষ্টটোত 25,000-ৰ পৰা 30,000 দৰমহা লাভ কৰিব। আৰু চিলেকশ্যন প্ৰচেছটো তেওঁলোকে কৈ দিছে যে শ্বৰ্ট লিষ্টেড কেণ্ডিডেট উড বি কল ফৰ ইণ্টাৰভিউ এণ্ড স্কিল টেষ্ট এজ পাৰ IASST ৰিকুৱাৰ্ড নৰ্মছ। অৰ্থাৎ আপোনালোকে প্ৰথমতে ফৰ্ম ফিল আপ কৰিব, তাৰপিছত সেই ষ্টুডেণ্টছবিলাকৰ ভিতৰত প্ৰাৰ্থীসকলৰ মাজত শ্বৰ্ট লিষ্টেড কৰা হ'ব। কেইজনমান প্ৰাৰ্থীক তেওঁলোকে মাতিব একৰ্ডিং টু পাৰ্চেণ্টেজ আৰু তেওঁলোকৰ স্কিলৰ ওপৰত বেছ কৰি। তাৰপিছত তেওঁলোকৰ কি কৰা হ'ব, ইণ্টাৰভিউ লোৱা হ'ব, লগতে তেওঁলোকৰ প্লাম্বিঙৰ ক্ষেত্ৰত যিটো স্কিল আছে তাৰো টেষ্ট লোৱা হ'ব। এই পোষ্টটোৰ এপ্লাই কৰাৰ শেষ ডেটটো হৈছে এডভাৰটাইজমেণ্টটো প্ৰকাশ হোৱাৰ 15 দিনৰ পাছত। এই এডভাৰটাইজমেণ্টটো প্ৰকাশ পাইছে 17 অক্টোবৰৰ তাৰিখে। গতিকে আপোনালোকে 2 বা 3 নৱেম্বৰৰ ভিতৰত আপোনালোকে এই এপ্লিকেশ্যনখন ছাবমিট কৰিব লাগিব নিৰ্দিষ্ট ঠাইত। এতিয়া এপ্লিকেশ্যনখন আপোনালোকে ক'ত ছাবমিট কৰিব সেই কথাও তেওঁলোকে তেওঁলোকৰ এডভাৰটাইজমেণ্টত উল্লেখ কৰিছে। দ্য কমপ্লিট এপ্লিকেশ্যন শ্বুড বি ছাবমিটেড টু দ্য ৰেজিষ্টাৰ্ড ইনষ্টিটিউট অফ এডভান্স ষ্টাডি ইন ছায়েন্স এণ্ড টেকন'লজি IASST, পাঞ্চিম বৰাগাঁও, গুৱাহাটী 781035। এইটো এড্ৰেছত আপোনালোকে 2 নৱেম্বৰৰ আগতে আপোনালোকৰ এপ্লিকেশ্যনখন ছাবমিট কৰিব লাগিব। যদিহে আপোনালোকে এপ্লিকেশ্যনখন সময়মতে ছাবমিট নকৰে, তেন্তে আপোনালোকৰ এপ্লিকেশ্যনখন ৰিজেক্টেড বুলি ধৰা হ'ব। গতিকে ইয়াৰ বাবে আমি কোনখন এপ্লিকেশ্যন ফৰ্ম ইউজ কৰিম তাৰ বাবে মই আপোনালোকক লিংকটো মই দি দিম। সেই লিংকটোত আপোনালোকে গৈ এপ্লিকেশ্যনখন ডাউনলোড কৰিব পাৰিব। গতিকে আমাৰ ডেছক্ৰিপশ্যন বক্সটো চাই ল'ব, তাতে আপোনালোকে সেই এপ্লিকেশ্যনৰ ফৰ্মেটটো পাব। যদি কিবা অসুবিধা হয় কমেণ্ট বক্সত মেছেজ কৰিব। গতিকে ইয়াকে কৈ আজি ভিডিঅ'টোৰ পৰা সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় আই অসম।